Hello guys, welcome to the channel Technical Gaoliya. বন্ধু আজি ভিডিওটো মই তোমালোকৰ ওচৰত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশন লৈ যিসকলে PAT21 এডমিশন টেষ্ট দিছিলে তোমালোকে ইতিমধ্যে গম পাইছা থাৰ্ড এলটমেন্ট ৰিজাল্ট আৰু সেকেন্ড আপগ্ৰেডেশন ৰিজাল্ট আৰু সেকেন্ড কাউন্সেলিং যেটো নেকি তোমালোকে নিশ্চয়কৈ গম পাইছা নতুনকৈ প্ৰিফাৰেন্স এড কৰিছিলে তেওঁলোকৰ ৰিজাল্ট আজি ঘোষণা কৰাইছে এতিয়া বন্ধুসকল বহুত সিট পাইছে আৰু বহুত সিট বনাইছে গলে সিট পাইছে তোমালোকক কৈছো আসলতে বহুত কোৱেশ্চন কৰি আছে যে দাদা যে আসলতে ডকুমেন্ট ভেৰিফিকেশনৰ কাৰণে কি ডকুমেন্ট আপলোড কৰিব লাগিব আৰু ডকুমেন্টটো কেনেকৈ আপলোড কৰিব লাগিব তোমালোকে ইতিমধ্যে গম পাইছা ফাৰ্স্ট এলটমেন্ট ৰিজাল্ট যিসকলে আসলতে চাই তোমালোকে নিশ্চয়কৈ গম পাইছা এলটমেন্ট পোৱাৰ পিছতো বহুতখিনি কাম থাকে আসলতে ডকুমেন্ট আপলোড নতুনকৈ কৰিব লাগে আসলতে ডকুমেন্ট ভেৰিফিকেশনৰ কাৰণে ইনষ্টিটিউট লেভেলৰ আসলতে ভেৰিফিকেশন যেটো তো এইটো আসলতে কৰিবলৈ কি কৰিব লাগিব প্ৰথমতে তোমালোকে লগইন কৰিব লাগিব ঠিক আছে লগইন কৰাৰ পিছত তোমালোকে কি হ'ব তোমালোকে দেখাইছো প্ৰথমতে তোমাৰ ৰোল নাম্বাৰ আৰু ডেট অফ বাৰ্থটো বহুৱাই তোমালোকে লগইন কৰিবা মই লগইন কৰি লৈছো লগইন কৰাৰ পিছত কি আহে তোমালোকক দেখুৱাইছো সো তোমালোকে আসলতে ৰোল নাম্বাৰ আৰু ডেট অফ বাৰ্থটো বহাৰ পিছত এনেকৈ লগইন কৰিবা লগইনৰ পিছত তোমালোকে কি কৰিব লাগিব তোমালোকে দেখাইছো লগইনত ক্লিক কৰাৰ পিছত তোমালোকে সাকসেসফুলি লগইন হ'ব লগইন কৰাৰ পিছত এনেকুৱা তোমালোকে পেজটো পাই যাবা ঠিক আছে তো পেজটো পোৱাৰ পিছত যদি তোমালোকে সিট পাইছা তেনেহলে এনেকুৱা অপচন আহি যাব মাই এলটমেন্ট লিখা থাকিব আৰু যদি তুমি সিট পোৱা নাই তেনেহলে এলটমেন্ট নট এভেইলেবল এনেকুৱা লিখা থাকিব তো তোমালোকে যেহেতু এই যাৰ ৰোল নাম্বাৰ আসলতে লগইন কৰিছো তেওঁ সিট পাইছা তো ভিজিট মাই যেটো আছে তাতে ক্লিক কৰিছো ঠিক আছে ক্লিক কৰাৰ পিছত তোমালোকে চাব পাৰিবা এনেকুৱা কংগ্ৰেচুলেশ্যন আহি পৰিছে যে Congratulations, allotted, upgraded, or upgraded as a seat as per the order of your choice of institution and branch based on the marks of PAT21 as shown below. ঠিক আছে তো তোমালোকে চাব পাৰিছা তলত যাৰ আসলতে লগইন কৰিছে তেওঁ আসলতে কাউন্সেলিং 3 লিখা আছে 3 নম্বৰ কাউন্সেলিংত বাক্সা পলিটেকনিক আসলতে লিখা আছে তোমালোকে চাব পাৰিছা কাউন্সেলিং লিষ্ট 3 তো বাক্সা পলিটেকনিকত পাইছে কেমিকেল ব্ৰাঞ্চ আৰু কাষ্টটো আছিল এলটেড কাষ্ট ক্যাটেগৰি আছিল তোমালোকৰ ওবিসি ঠিক আছে তো প্ৰিফাৰেন্সটো 1 নম্বৰত কৰিছে 1 নম্বৰতে পাই গৈছে আৰু ষ্টেটাস এক্টিভ ঠিক আছে যে কাৰণ ইটো সিট আছে আৰু সিট পাইছে কাৰণে এক্টিভ তো এতিয়া কি কৰিব লাগিব ৰিজাল্টটো পোৱাৰ পিছত তোমালোকক দেখুৱাইছে তললৈ যদি স্ক্ৰল ডাউন কৰা তেনেহলে এটা অপচন পাবা তোমালোকে প্লিজ কনফাৰ্ম whether you want to accept the above তো তোমালোকে যে এইটো প্ৰিফাৰেন্সত আসলে প্ৰথম প্ৰিফাৰেন্সত তোমালোকে যদি সিট পাইছা এইটো একসেপ্ট কৰাৰ কাৰণে ইয়েস নো অপচন আছে যে তুমি ইয়েস মাৰিলে কি হ'ব তোমালোকে সিটটো একসেপ্ট কৰিলা আৰু নো মাৰিলে মানে একসেপ্ট নকৰিলা তুমি সিটটো কেনসেল কৰি দিলা ঠিক আছে তোমালোকে যদি সিটটো কেনসেল কৰিব বিচৰা তেনেহলে ইয়েস মাৰিবা ঠিক আছে তো এইটো ইয়েস মাৰিছো ইয়েস মাৰাৰ পিছত তললৈ আকৌ যদি স্ক্ৰল ডাউন কৰা বহুত এটা কাম আছে তোমালোকে নিশ্চয়কৈ গম পাইছা কিছুমান ডকুমেন্ট আপলোড কৰিব লাগিব তো ইয়াতে কি ডকুমেন্ট আপলোড কৰিব লাগিব তোমালোকে লিখা আছে আপলোড একসেপ্টেন্স লেটাৰ তাৰ পিছত লিখা আছে তোমালোকে চাব পাৰিছা তোমালোকে ইয়াতে চাব পাৰিছা আপলোড তোমালোকে চাব পাৰিছা আপলোড acceptance letter for counseling 3 format এনেকুৱা লিখা আছে ঠিক আছে তো এইটো তোমালোকে কত পাবা তোমালোকক দেখুৱাইছো acceptance letter format can be download from this link তো this link যে আছে তাতে ক্লিক কৰিবা তো ক্লিক কৰাৰ পিছত তোমালোকে এটা acceptance letter পাবা ঠিক আছে এইটো তোমালোকে কম্পিউটাৰ দোকান বা যিকোনো প্ৰিন্টাৰ মেচিনেৰে তোমালোকে প্ৰিন্ট আউট কৰিবা প্ৰিন্ট আউট কৰি তোমালোকে ফিজিক্যালি তোমালোকে হাতেৰে এইটো ফিলআপ কৰিব লাগিব ফিলআপ কৰাৰ পিছত তোমালোকে আসলে পিকচাৰ মাৰিবা তো এইটো কথা তোমালোকে মনত ৰাখিবা পিকচাৰটো যাতে 2 MB তলত হয় মাস্ট বি বিলো 2 MB ইয়াতে ভালদৰে লিখা আছে 2 MB তলত যাতে হয় সাইজটো তোমালোকে এইটো লক্ষ্য কৰিবা তো এই পিকচাৰটো তোমালোকে ডাইৰেক্টলি PDF নবনালে হ'ব তোমালোকে ডাইৰেক্টলি ফটো বনাবা ফটোটো লৈ ডাইৰেক্ট ক্লিক হিয়াৰ যে আছে ক্লিক হিয়াৰত তোমালোকে ক্লিক কৰাৰ পিছত তোমালোকে এনেকুৱা অপচন পাবা ফাইল ভিডিও ক্যাপচাৰ ইমেজ ঠিক আছে তো এইবোৰ তোমালোকে সিলেক্ট কৰি তোমালোকে ফটোটো আপলোড কৰিবা তো সেকেন্ডলি আকৌ কি আপলোড কৰিব লাগিব ইয়াতে ভালদৰে লিখা আছে তোমালোকে চাব পাৰিছা আপলোড পাৰ্ট এ ফ্ৰম তো পাৰ্ট এ ফ্ৰমটো আসলতে তোমালোকে ডাউনলোড কৰিব লাগিব দিস লিংক যে লিখা আছে পাৰ্ট এ ফ্ৰম কেন বি ডাউনলোড ফ্ৰম দিস লিংক তো দিস লিংক যে লিখা আছে তাতে ক্লিক কৰিবা তাতে ক্লিক কৰি তোমালোকে ডাউনলোড কৰিবা এইটো হল দুটা পেজৰ এটা পাৰ্ট এ ফ্ৰম তোমালোকে আগৰ ভিডিওটো তোমালোকক দেখুৱাইছো আসলতে কৈছো যে পাৰ্ট এ ফ্ৰমটো কি বস্তু তো পাৰ্ট এ ফ্ৰমটো তোমালোকে নিজে ফিলআপ কৰি লবা তাতে যিবোৰ তথ্য আছে তোমালোকে ভালদৰে চাইকেন আসলতে ফিলআপ কৰি তোমালোকে পিকচাৰ মাৰি দিবা কিন্তু এটা কথা হৈছে পাৰ্ট এ ফ্ৰমৰ লগত তোমালোকে কি দিব লাগিব হেতু তোমালোকক কৈছো তোমাৰ যদি গ্যাপ থাকে গ্যাপ সার্টিফিকেটটো তাতেই দি দিবা PDF বনাই 3 পেজ হ'ব গ্যাপ সার্টিফিকেটটো দিবা যদি তোমাৰ গ্যাপ থাকে ধৰি লোৱা এবছৰ দুবছৰ পঢ়া বাদ দি কেনে বহি আছিলা তাৰ পিছত যদি তুমি হাই সেকেন্ডাৰী পাস কৰিছা হাই সেকেন্ডাৰী পাস সার্টিফিকেটটো দি দিবা বা তুমি মেট্ৰিক পাস কৰিছা SSLC পাস সার্টিফিকেট বা 10 পাস সার্টিফিকেটটো তুমি পাৰ্ট এ ফ্ৰমৰ লগত আসলতে এড কৰি দিবা ঠিক আছে PDF আকাৰে তোমালোকে 3টা পেজ হ'ব তো তোমালোকে এইটো তোমালোকে দি কেনে ক্লিক হিয়াৰ আছে ক্লিক হিয়াৰ টু আপলোড তাতে ক্লিক কৰি তোমালোকে PDF টো আপলোড কৰিবা তো ইয়াতে তোমালোকে যে আপলোড অৰিজিনাল PRC ইজ নট আপলোডেড ইয়াৰলি ঠিক আছে ইয়াৰলি তো তোমালোকৰ ইয়াতে যদি PRC টো যদি আপলোড কৰা নাছিলে আগতে বা
PRC আপলোড নকৰি কিছুমানে আকৌ ভোটাৰ আইডি বা এনেকুৱা ধৰণৰ বহুতো কিবা কিবি বেলেগ বেলেগ আপলোড কৰিছে তোমালোকে ইয়াতে তোমালোকে PRC টো এতিয়াও আপলোড কৰিব পাৰিবা এইটো ডিলিট কৰি ইয়াতে তোমালোকে চাব পাৰিছা ৰিমুভ নম্বৰ অপচন আছে এই ৰিমুভ নম্বৰ অপচনত যদি ক্লিক কৰা ডিলিট হৈ যাব আৰু ৰি আপলোড কৰিব পাৰিবা তোমালোকে যদি PRC আপলোড কৰা নাই আৰু যদি PRC যদি নাই PRC ৰিসিভ আছে তেনেহলে তুমি PRC ৰিসিভটো তোমালোকে ইয়াতে আপলোড কৰিব পাৰিবা আৰু যদি তোমালোকৰ দেউতাক যদি সেন্ট্ৰেল এমপ্লয়াৰ থাকে তেনেহলে তোমাৰ আসলে PRC নালাগিব তোমাৰ দেউতাৰ PRC টো হলেও হ'ব যদিহে তোমাৰ দেউতা আৰু আসলে সেন্ট্ৰেলত চাকৰি কৰে আসলে সেন্ট্ৰেল যিবোৰ চাকৰি আছে আৰ্মি এনেকুৱা ধৰণৰ যদি চাকৰি কৰে আসলে দিবা তাৰ পিছত তোমালোকৰ যদি লিখা আছে ডু ইউ হ্যাভ OBC NCL সার্টিফিকেট তো তোমাৰ যদি আসলে NCL সার্টিফিকেট আছে তেনেহলে ইয়েস মাৰিবা ঠিক আছে আৰু যদি নো তেনেহলে নো মাৰিবা ঠিক আছে কাৰণ তোমালোকে নিশ্চয়কৈ গম পা MOBC আৰু OBC ৰ কাৰণে NCL সার্টিফিকেটটো প্ৰয়োজন ঠিক আছে তো তোমাৰ যেহেতু আছে তেনেহলে তোমালোকে ইয়েস মাৰিবা ডু ইউ হ্যাভ OBC তো ইয়েস মাৰিবা ইয়েস মাৰাৰ পিছত তোমালোকে ইয়াতে আপলোড এনক্লোজমেন্ট ৰিসিভ অফ দা অনলাইন এপ্লিকেশন ফৰ OBC NCL ইয়াতে তোমালোকে অলৰেডি আপলোড কৰা আছে যদি আপলোড কৰা নাথাকে তেনেহলে আপলোড কৰিবা তো ইয়াতে তোমালোকে চাব পাৰিছা আপলোড ফৰ্ম 16 ইন কেছ গভৰ্ণমেণ্ট এমপ্লয়াৰ লেটেষ্ট ইনকাম টেক্স ৰিটাৰ্ণ ইনকাম সাৰ্টিফিকেট ফ্ৰম দা এপ্ৰপ্ৰিয়েট অথৰিটি তো ইয়াতে তোমালোকে বহুতেই আসলে এইটো কনফিউজ হ'বা যিসকলে আসলে OBC কাষ্ট তেওঁলোকৰে বেছিভাগ এইটো আহিছে তো এইটো তোমালোকে চিন্তা কৰিবলগীয়া নাই এইটো একচুৱেলি তোমালোকৰ কিন্তু ইনকাম টেক্সৰ আসলে যিসকলে গভৰ্ণমেণ্ট এমপ্লয়াৰ চেন্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়াৰ কাৰণে আপলোড ফৰ্ম 16 এটা ফৰ্মে আছে তো বহুতৰে এইটো নাই তো তোমালোকে এইটো কি কৰিবা ইনকাম সাৰ্টিফিকেট যদি থাকে ইনকাম সাৰ্টিফিকেটটো এইটো ক্লিক হিয়াৰ যিটো আছে তাতে আপলোড কৰিবা আৰু যদি ইনকাম সাৰ্টিফিকেট নাই এতিয়া ইনকাম সাৰ্টিফিকেটৰ কাৰণে আবেদন কৰা আসলে ৰিসিপ্টটো দিলেও হৈ যাব পাৰে পিছত যদি কোনো প্ৰবলেম হয় তোমালোক কলেজৰ পৰাই আসলে কন্টেক্ট কৰিব আসলে নিদিয়াকে কিন্তু কি আসলে আপলোড আসলে এইটো ফাইনাল সাবমিট নহব ফাইনাল সাবমিট হোৱাৰ কাৰণে তোমালোকে কিবা এটা দিব লাগিব তাতে ইনকাম সাৰ্টিফিকেট দিব পাৰা তো ইয়াতে তোমালোকে আৰু এটা আছে লিখা আছে আপলোড আন্ডাৰটেকিং ফৰ NCL সাৰ্টিফিকেট ইন দা প্ৰেছক্ৰাইব ফৰ্মেট ঠিক আছে তো তোমালোকে এইটো এটা আন্ডাৰটেকিং আছে তোমালোকে আন্ডাৰটেকিংটো আসলে ডাউনলোড কৰিবা কেনেকৈ ডাউনলোড কৰিবা তোমালোকক দেখুৱাইছো NCL ৰ কাৰণে যিসকল OBC কাষ্ট তেওঁলোকৰ বাবে এই আন্ডাৰটেকিংটো লাগিব আৰু বাকি যিবোৰ কাষ্ট তেওঁলোকৰ বাবে নালাগে জেনেৰেল কাষ্টৰ কাৰণে একো নালাগে এইবোৰ তোমালোকে এইবোৰ ভালদৰে জানি ল'বা যিহেতু বহুতেই প্ৰশ্ন কৰিব পাৰে যে NCL এইবোৰ কি তো NCL টো আসলে OBC কাষ্ট আৰু MOBC কাষ্টৰ কাৰণে লাগে তো তোমালোকৰ MOBC ৰ কাৰণে ক্লিক হিয়াৰ টো আসলে লিখা আছে ক্লিক হিয়াৰ টু ডাউনলোড ডিক্লাৰেশ্যন বাই পেৰেণ্টছ ৰিগাৰ্ডিং সাবমিশন অফ OBC NCL MOBC NCL সাৰ্টিফিকেট ঠিক আছে ইয়াত ক্লিক কৰাৰ পিছত এটা সাৰ্টিফিকেট পাবা সেইটো আকৌ তোমালোকে প্ৰিন্ট আউট কৰিব লাগিব প্ৰিন্ট আউট কৰাৰ পিছত তোমালোকে আকৌ ডাউনলোড কৰি প্ৰিন্ট আউট কৰাৰ পিছত আকৌ ফিজিক্যালি তোমালোকে সেইবোৰ ফিলআপ কৰি তোমালোকে আকৌ পিকচাৰ মাৰি ক্লিক হিয়াৰত তোমালোকে হেৰি কৰি দিবা আসলে আপলোড কৰিবা এইবোৰ সকলোবোৰ কৰাৰ পিছত ইয়াতে লিখা আছে আই আন্ডাৰটেক ডেট এই ইয়াতে তোমালোকে ক্লিক কৰি তোমালোকে ফাইনেল সাবমিশন মাৰি দিবা তো ফাইনেল সাবমিশন মৰাৰ পিছত কি হ'ব তোমালোকৰ ডকুমেন্টটো ভেৰিফিকেশন কৰিব তাৰ পিছত কি কৰিব লাগে তোমালোকৰ নেক্সট ভিডিও আছে তোমালোকে চাব পাৰিবা তো তোমালোকে গমে পাবা তো নেক্সট যিটো স্টেপ আছে তোমালোকে এইবোৰ সাবমিশন কৰাৰ পিছত ইয়াতে কি লিখা আহিব এলটেড লেটাৰ তাতে তোমালোকৰ এক্টিভ তাতেও হৈ যাব The processing এনেকুৱা লিখা আহিব কিবা লিখা আহিব প্ৰিন্ট নামৰ এটা অপচন আহিব তোমাৰ যেটো এলটেড যেটো কি আপলোড কৰিলা সকলোবোৰ তথ্য এটা আহিব তোমালোকে হেতু প্ৰিন্ট আউট কৰি লবা ঠিক আছে তো আজি ভিডিও এইটো আছে বহুত কোৱেশ্চন কৰিছে যে ডকুমেন্ট কি লাগিব ডকুমেন্ট কেনেকৈ আপলোড কৰিম এই ভিডিওৰ মাধ্যমেৰে আশা কৰিলে বুজি পালা তো আজিৰ ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰি দিবা যিসকলে পলিটেকনিক 2021 এডমিশন টেষ্ট দিছিল আৰু থাৰ্ড এলটমেন্ট ৰিজাল্ট আসলে সিট পালে তেওঁলোকক এই ভিডিওটো শেয়াৰ কৰি দিবা এণ্ড চেনেলটো যদি এটা সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰিবা কাৰণ এই চেনেলটো জৰিয়তে তোমালোকে ইতিমধ্যে গম পাইছা পলিটেকনিক সম্পৰ্কিত সকলো ধৰণৰ আপডেট সকলো ধৰণৰ সমস্যা সকলো ধৰণৰ ইনফৰমেশন এই ভিডিওটোৰ মাধ্যমে এই চেনেলটোৰ মাধ্যমে তোমালোকে পোৱা আসলে দৈনন্দিন নিয়মিতভাৱে আপডেট পাৱা তো তোমালোকে এই চেনেলটো সাবস্ক্ৰাইব কৰিবা এণ্ড সাবস্ক্ৰাইব কৰাৰ কাষত বেল আইকন বটনটো প্ৰেছ কৰি দিবা কাৰণ বেল আইকন বটনটো প্ৰেছ কৰিলে কি হয় তোমালোকে মই নতুন ভিডিও দিয়াৰ লগে লগে তোমালোকে প্ৰথমে আসলে আপডেটটো পাই যাবা আজিৰ ভিডিওটো চোৱাৰ বাবে আকৌ এবাৰ তোমালোকক কৈছো বহুত ধন্যবাদ থ্যাংক ইউ সো মাচ বাই বাই